যিকোনো এটা ফটোৱা জাৰি কৰি দিয়ে তাক আমি অন্তত আমাৰ সৰকাৰ থকালৈকে আমি তেনেকে চলিব দিব নোৱাৰো কাৰণ আমি এইখন অসম মানৱীয় মূল্যবোধৰ মাজেৰে আগুৱাই যোৱাটো বিচাৰো সনাতন আমাৰ সংস্কৃতি দীপাৱলী অতীজৰে পৰা আমি পালন কৰি আহিছো কিন্তু দীপাৱলীও পালন নকৰো যদি তেতিয়াহলে আমি বৰদিনো পালন নকৰিম যদি বৰদিন পালন নকৰো আমি নিউ ইয়াৰছো পালন নকৰো আৰু যদি নিউ ইয়াৰছ পালন নকৰো তেতিয়াহলে আমি ঈদো পালন নকৰো আমি তেনেকুৱা কৰিব পাৰিম জানো আৰু সেই কাৰণে মই অসমবাসী ৰাইজক আহ্বান জনাম আমাৰ সভ্যতা সংস্কৃতিক আমি কোনো কাৰণতে এৰি নিদিও আৰু সভ্যতা সংস্কৃতিক আমি আগুৱাই লৈ যাম আৰু বিনম্ৰতাৰে সৈতে আগুৱাই লৈ যাম মনৰ দুখৰ মাজতো আবেগৰ মাজতো আমি বৰপেটাৰ আতচবাজি শিল্পক আমি মৰিবলৈ নিদিও কোনোবাই কৈছে যে এই বছৰ ইনকাম নহলে অহা বছৰ ইনকাম কৰিব কেনেকে কৰিব কোৰ পৰা কৰিব কোনে দিব সেই কাৰণে মই সিদ্ধান্ত লৈছো যে এই বছৰ বৰপেটাৰ আতচবাজি মই নিজেই কিনিম আৰু বৰপেটাৰ আতচবাজি ময়ো ফুটাম কিয় কাৰণ বৰপেটাৰ শিল্পটোক আমি জীয়াই ৰাখিব লাগিব বাকি আন ফটকাৰ লগত মোৰ সম্বন্ধ নাই কিন্তু দীপাৱলীও আমি পালন কৰিম বিনম্ৰতাৰে পালন কৰিম সংযমেৰে সৈতে পালন কৰিম আৰু জুবিনক বুকুত লৈ আমি দীপাৱলী পালন কৰিম যিকোনো এটা ফটোৱা জাৰি কৰি দিয়ে তাক আমি অন্তত আমাৰ সৰকাৰ থকালৈকে আমি তেনেকে চলিব দিব নোৱাৰো কাৰণ আমি এইখন অসম মানৱীয় মূল্যবোধৰ মাজেৰে আগুৱাই যোৱাটো বিচাৰো সনাতন আমাৰ সংস্কৃতি দীপাৱলী অতীজৰে পৰা আমি পালন কৰি আহিছো কিন্তু দীপাৱলীও পালন নকৰো যদি তেতিয়াহলে আমি বৰদিনো পালন নকৰিম যদি বৰদিন পালন নকৰো আমি নিউ ইয়াৰছো পালন নকৰো আৰু যদি নিউ ইয়াৰছ পালন নকৰো তেতিয়াহলে আমি ঈদো পালন নকৰো আমি তেনেকুৱা কৰিব পাৰিম জানো আৰু সেই কাৰণে মই অসমবাসী ৰাইজক আহ্বান জনাম আমাৰ সভ্যতা সংস্কৃতিক আমি কোনো কাৰণতে এৰি নিদিও আৰু সভ্যতা সংস্কৃতিক আমি আগুৱাই লৈ যাম আৰু বিনম্ৰতাৰে সৈতে আগুৱাই লৈ যাম মনৰ দুখৰ মাজতো আবেগৰ মাজতো আমি বৰপেটাৰ আতচবাজি শিল্পক আমি মৰিবলৈ নিদিও কোনোবাই কৈছে যে এই বছৰ ইনকাম নহলে অহা বছৰ ইনকাম কৰিব কেনেকে কৰিব কোৰ পৰা কৰিব কোনে দিব সেই কাৰণে মই সিদ্ধান্ত লৈছো যে এই বছৰ বৰপেটাৰ আতচবাজি মই নিজেই কিনিম আৰু বৰপেটাৰ আতচবাজি ময়ো ফুটাম কিয় কাৰণ বৰপেটাৰ শিল্পটোক আমি জীয়াই ৰাখিব লাগিব বাকি আন ফটকাৰ লগত মোৰ সম্বন্ধ নাই কিন্তু দীপাৱলীও আমি পালন কৰিম বিনম্ৰতাৰে পালন কৰিম সংযমেৰে সৈতে পালন কৰিম আৰু জুবিনক বুকুত লৈ আমি দীপাৱলী পালন কৰিম